আগতেই কংগ্ৰেছ বনাম কংগ্ৰেছ আছিলে এতিয়াও কংগ্ৰেছ বনাম কংগ্ৰেছ বিয়াত বিজেপি নাই এ জে পি নাই কংগ্ৰেছ গৈছে গৈছে আমাৰ কংগ্ৰেছ এ পৰা কিছুমান মানুহ গৈ কংগ্ৰেছ বি টিমত সোমাইছে তথাপিও বিজয় কংগ্ৰেছ এয়াতে হ'ব পুৰণা কংগ্ৰেছৰ নতুন কংগ্ৰেছ এ গ্ৰেড কংগ্ৰেছ বনাম বি গ্ৰেড কংগ্ৰেছ চলি আছে বিজেপি নাই মই কৈছোঁ নহয় বিজেপি মানুহবোৰ এতিয়া তেওঁলোকে লুকাই ৰাখিছে বিজেপি অগপৰ মানুহবোৰ ঘৰৰ ভিতৰত তেওঁলোকৰ ঘৰৰ ভিতৰত আবদ্ধ কৰি তলাছবি বান্ধি ৰাখি থৈছে এতিয়া গোটেইবোৰ আমাৰ এই পুৰণা কংগ্ৰেছখিনি বিজেপি নাৱত জাঁপ মাৰি এতিয়া তেওঁলোকে চব এতিয়া আমাৰ এতিয়া আন্তৰিক এটা নিৰ্বাচন চলি আছে আমাৰ এটা আন এইফালেও কংগ্ৰেছ আনফালেও কংগ্ৰেছ খালী আমি আমাৰ হাতৰ চীনৰ লগত যে এটা আৱেগ এটা আছে কৰ্মীসকলৰ আৱেগ আছে আজি যিদৰে আমি কথাবোৰ প্ৰকাশ কৰিছোঁ সেয়ালৈ যে ৰাইজবোৰ আকৃষ্ট হৈছে বৰ্তমান চৰকাৰ যে অত্যাচাৰ চলাইছে এই নিৰ্বাচন জৰিয়তে আমি অসমৰ ৰাইজক বৰ্তমান চৰকাৰৰ কিছু নেতাসকলৰ অত্যাচাৰৰ পৰা মুক্ত কৰিবলৈ গৈছোঁ স্বাধীন কৰিবলৈ কৈছো ৰাইজে এবাৰ নিৰ্বাচনৰ জৰিয়তে মুক্তি পাব বিজেপি চৰকাৰৰ অত্যাচাৰ পৰা মুক্তি পাব আৰু হে মুক্তি দিয়াব আমাৰ বিৰোধী পক্ষ মঞ্চৰ আৰু আমাৰ কংগ্ৰেছৰ মিলি জলি আমাৰ প্ৰচেষ্টাৰ পৰা কোন কৈছে এটো বিখেত কাৰ কথা নহয় কোন কৈছে এটো বিখেত বিজেপিৰ ভাল হোৱা নাই তেওঁ উপলব্ধী কৰিছে আৰু সেই কাৰণে মনস্তাত্ত্বিকভাৱে তেওঁ হতাশ কৰিবৰ কাৰণে কংগ্ৰেছৰ পৰা মানুহ মিলাকক কোন কোন মানুহ হක් নিবтар তালিকা বনাইছে মই এটা কথা সংবাদ মাধ্যমৰ জৰিয়তে গোটেই অসমবাসী ৰাইজলৈ এটা কথা ক'ব বিচাৰোঁ কংগ্ৰেছৰ পৰা কোন গৈছে এইটো বিশেষ ডাঙৰ কথা নহয় কংগ্ৰেছৰ পৰা মানুহ যোৱাৰ কাৰণে ডিজেল পেট্ৰলৰ দাম বৃদ্ধি হৈছে নেকি কংগ্ৰেছৰ কোনোবা নেতাই গুৰ পুলুকা মৰাৰ কাৰণে মেডিচিনৰ দাম বৃদ্ধি হৈছে নেকি কংগ্ৰেছৰ পৰা কোনোবা মানুহ যোৱাৰ কাৰণে আজিৰ তাৰিখত ভেজালৌষণৰ হৈছে নেকি মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আজি ৰাজীৱ ভৱনৰ পৰা প্ৰস্তাৱ কৰিব বিচাৰিছোঁ

কোনে কাক মাৰি থাকে একো ধৰিব নোৱাৰে গতিকে সময়ে প্ৰমাণ কৰিব কোনে লীড দিয়ে কোনে লীড নিদিয়ে কিন্তু এটা কথা ঠিক যে আমি বিজেপিৰ সকলো সমষ্টিতে এশ ছাব্বিছটা সমষ্টি আছে এশ পাঁচটা সমষ্টিত আমি লীড পাম এইবাৰ আমি ৰাইজৰ মূল বিষয়বোৰ আমি নিৰ্বাচনৰ ভিতৰত দাঙি ধৰিছোঁ আজি যুৱকসকলৰ বহুত গুৰুত্বপূৰ্ণ কিন্তু আমাৰ বাহিৰে কোনো উচ্চ শিক্ষাৰ ক্ষেত্ৰত কোনোৱে কথা পতা নাই আজি বাগানৰ শ্ৰমিকসকলৰ ডাঙৰ সমস্যা যে বাগান বন্ধ হৈছে এই বাগান বন্ধ হৈ যোৱাৰ লগত যে এটা কেলেংকাৰীৰ লগত বিজেপিৰ মন্ত্ৰীসকল জড়িত হৈছে তাৰ কথা কোনেও উল্লেখ কৰা নাই চবে ব্যক্তিগতভাৱে মোক আক্ৰমণ কৰিবলৈ বিচাৰিছে বাস্তৱিক বিষয়বোৰ লুকাবলৈ বিচাৰিছে ৰাইজে যেতিয়া সিদ্ধান্ত লৈ লয় যে যোৰহাটৰ এজন শক্তিশালী প্ৰাৰ্থী দিল্লীত লাগে তেতিয়া কোনো চৰকাৰ ৰাইজক লৰাব নোৱাৰে বহুত মানুহে আজি জইন কৰিছে সেইটোৱে কৈছোঁ যে এইখন নিৰ্বাচন কংগ্ৰেছ বনাম কংগ্ৰেছ নতুন কংগ্ৰেছ বনাম পুৰণি কংগ্ৰেছ আমাৰ হৈছে প্ৰয়াত তৰুণ গগৈদেৱৰ আদৰ্শ পালন কৰা কংগ্ৰেছ আৰু তেওঁলোকে হৈছে হিমন্ত বিশ্ব শৰ্মা কংগ্ৰেছ এতিয়া কোনো বাস্তৱ বিজেপি মানুহ আমি দেখা পোৱা নাই কোনো বাস্তৱ অগপ মানুহক আমি দেখা পোৱা নাই আজি এই বাস্তৱ বিজেপিৰ অগপ মানুহ নিজৰ দলটোকে চিনি পোৱা নাই আজি সকলোৱে নিজৰ ৰাজনৈতিক ভৱিষ্যলৈ এটা সংকট এটা সন্দেহ এইবাৰ দুজন চিটিং এম পি টিকেট কাটি গ'ল আহাবাৰ কিমান চিটিং বিজেপি বিধায়কৰ টিকেট কাটিব হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সেয়া লৈ চবৰ এটা সন্দেহ বিভাজনৰ বেমাৰী আৰু বৃদ্ধিয়ে পাইছে আৰু মানুহে কংগ্ৰেছ বনাম কংগ্ৰেছত প্ৰগতিশীল কংগ্ৰেছৰ লগত থাকিব নতুন কংগ্ৰেছৰ লগত